হ্যালো বন্ধুসকল, কেনে আছে আপোনালোকে? তো মই আগ্ৰহ আজি আপোনালোক বহুত ভাল আছে। তো বন্ধুসকল, আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ ভিডিঅ'টো অপেন কৰাৰ বাবে। তো বন্ধুসকল, মই আজি এনেকুৱা এটা আপোনাৰ ট্ৰিক্স মানে দিম যিটোৰ জৰিয়তে আপোনালোকে মাটিৰ দাগ নম্বৰ, পাত্ৰ নম্বৰ, আপোনাৰ নামত কিমান মাটি আছে, তো আপুনি সকলোবিলাক উলিয়াব পাৰিব। তো বন্ধুসকল, এইটো 2019 চনত মানে কেনেকৈ উলিয়াব পাৰি এইটো দিম। তো আপোনালোকে কৰ মানে কোনো দোকানত যাব নালাগে, কোনো অফিচত যাব নালাগে, কাকো ধৰিব নালাগে, কোনো একো কৰিব নালাগে। জাষ্ট আপোনাৰ হাতত যে এণ্ড্ৰইড মোবাইল আছে, তেনেহ'লে আপুনি নিজে ঘৰতে বহি উলিয়াব পাৰিব, এতিয়াই উলিয়াব পাৰিব। তো কেনেকৈ উলিয়াব পাৰি সেইটো আপোনালোকক দেখাই দিম। তো বন্ধুসকল, ভিডিঅ'টো স্কিপ নকৰিব, স্কিপ নকৰি মানে প্ৰথমৰ পৰা শেষলৈকে ভালদৰে চাব, নিশ্চয় আপুনি উলিয়াব পাৰিব। তো বন্ধুসকল, মানে মই স্ক্ৰীণত সকলো বস্তু দেখাই দিম। তো বন্ধুসকল, ভিডিঅ'টো স্কিপ নকৰিব, মানে প্ৰথমৰ পৰা শেষলৈকে ভালদৰে চাওক। আৰু এতিয়ালৈকে মোৰ ভিডিঅ'খন ছাবস্ক্ৰাইব মানে চেনেলখন ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ভিডিঅ'টো লাইক কৰি দিয়ক আৰু শ্বেয়াৰ কৰি দিয়ক আপোনালোকৰ বন্ধু বান্ধৱসকলক জনাই দিয়ক মানে কেনেকৈ মোবাইলৰ জৰিয়তে আপুনি মাটিৰ সকলো বস্তু মানে উলিয়াব পাৰি। তো বন্ধুসকল, আৰম্ভ কৰি আছোঁ। ক্লিক ছাবস্ক্ৰাইব বাটন এণ্ড ক্লিক বেল আইকন এণ্ড গেট মোৰ ভিডিঅ'। তো বন্ধুসকল, এতিয়া স্ক্ৰীণত মানে এটা যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব লাগিব আপুনি। তো আপুনি যিখন ব্ৰাউজাৰ অপেন কৰে সেইখন ব্ৰাউজাৰ আপডেট আহিলে আপডেট কৰি দিব। তো বন্ধুসকল, মই যিখন এটা ব্ৰাউজাৰ মই ক্ৰোম ব্ৰাউজাৰখন অপেন কৰিছোঁ। তো ইয়াৰ পিছত আপোনালোকে আৰু এটা কাম কৰিব লাগিব, ইয়াতে 3 ডট আছে। তো 3 ডট মানে কিছুমান মানুহৰ 3 লাইন মানে দেখা পাব। তো তাতে ক্লিক কৰি মানে এইটো ডেস্কটপ চাইডটো কৰি দিব, মানে তেতিয়া মানে পেজটো লওঁতে মানে ভাল হ'ব। তো মই ক্লিক কৰি দি আছোঁ, নতুন এটা পেজ অপেন হৈছে। তো এতিয়া আপোনালোকে চাৰ্চ বাৰত মানে ক্লিক কৰিব লাগিব, মই ক্লিক কৰি আছোঁ TRWG আসাম ডট নইজ ডট ইন। তো বন্ধুসকল, মানে সম্পূৰ্ণ লিখিব নালাগে, TRI এইখিনি লিখিলেই আপোনাৰ মানে লিংকন আহি যাব। তাৰপিছত আপোনাৰ তাতে ক্লিক কৰি দিলে হৈ যাব, মই সম্পূৰ্ণ লিখি দিছোঁ। আৰু ইয়াৰ পিছত ছাৰ্চত ক্লিক কৰি দিব কপি। তো বন্ধুসকল, মানে এনেকুৱা এটা পেজ আপুনি খোল পাব। তাৰপিছত মই অলপ জুম কৰি দেখাই দি আছোঁ, আপুনি ইয়াত বহুত লিংক পাব, ইয়াতে আপোনালোকে বহুত কিবা লিংক পাব, মানে সকলো মানে লিংকত আপুনি হয়তো উলিয়াব পাৰিব কিন্তু অলপ মানে হেৰি হ'ব। তো মানে কোনটোত গৈ আপুনি উলিয়াব পাৰিব মই সেইটো আপোনালোকক দেখাই দিম। আপোনালোকে ইয়াতে চাব পাব ডাটাৰী ছাৰ্ভিচ ফৰ চিটিজেন ৰিভিনিউজ আছাম। তো ৰিভিনিউজ ডট নাইজ ডট ইন অন তাৰপৰা TACRDAR এইটো আপোনালোকে মানে এইটো লিংকত মানে সহজে উলিয়াব পাৰিব। তো বন্ধুসকল, মই লিংকটোত ক্লিক কৰি দি আছোঁ, তাৰপিছত নতুন এটা পেজ খুলি পাব। তো বন্ধুসকল, ইয়াতে আপোনালোকে মই জুম কৰি দি আছোঁ। তো ইয়াতে আপোনালোকে চাব পাৰিব ডিষ্ট্ৰিক্টখন, ইয়াতে চাৰ্কেল মানে চক্ৰটো ভাৱ চাব পাৰিব, আৰু ইয়াতে নিজৰ গাঁও বা ভিলেজ চহৰ টাউন যি হয় ইয়াতে আপুনি ষ্টাৰ্ট কৰিব পাৰিব। আৰু ইয়াতে মানে আখৰবিলাক চাব পাৰিব মানে যিখন মানে পিছত কৈ আছোঁ। তো বন্ধুসকল, মই এতিয়া অলপ হেৰি কৰি মোৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰি আছোঁ। তো অসমৰ গোটেইকেইটা এই মানে ডিষ্ট্ৰিক্ট ইয়াতে আছে। তো আপুনি যিখন ডিষ্ট্ৰিক্টত আছে সেইখন ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিলেই হ'ল। বঙাইগাঁও ছিলেক্ট কৰি দিছোঁ, আৰু পিছত চক্ৰটো আহি গৈছে। তো আপুনি যিখন চক্ৰ সেইখন চক্ৰত ক্লিক কৰি দিব, মই চিজেনগ্ৰাম আছোঁ, মই চিজেনগ্ৰাম ক্লিক কৰি দিছোঁ। তো ইয়াৰ পিছত আপোনালোকে গাঁওখন ছিলেক্ট কৰিব লাগিব। তো গাঁওখন ইয়াতে আছে, মই যিহেতু নয়সত্ৰ আছোঁ, যিহেতু এইটো নহয় নয়সত্ৰ দুই নং মানে চিধাত আছোঁ। তো নয়সত্ৰ 2 নং সেইটো উলিয়াই আছোঁ, আপোনাৰ যিটো হয় সেইটো আপুনি উলিয়াব মানে ভালকৈ উলিয়াব, সেইটো যাতে ভুল নহয় নামখন। মানে এইটো হৈছে আপোনাৰ নিজৰ গাঁও বা নিজৰ ভিলেজ নাম বা চহৰ যিখন মানে ঠাইত আছে সেইখন ঠাইৰ নাম। তো ইয়াতে মই 2 নং চিট, তো ইয়াতে মই ক্লিয়াৰ দিছোঁ 2 নং চিট। আৰু ইয়াৰ পিছত আহিছে আপোনালোকে 3 নং অপশ্যন বুলি পাব, মই জুম কৰি দিছোঁ চাৰ্জ বাই ডাক নম্বৰ। তো আপোনালোকে ডাক নম্বৰ দি উলিয়াব পাৰিব, চাৰ্জ বাই পাৰ্ট নম্বৰ। তো পাৰ্ট নম্বৰ দি উলিয়াব পাৰিব, আৰু শেষত যি আছে একেবাৰে সহজ চাৰ্জ বাই পাৰ্ট নেম। তো এইটোৱেই মই দেখাম। তো পাৰ্ট নাম ইয়াতে লিখি মানে চাৰ্জ কৰি দিলে হ'ল। চাৰ্জ কেপচাৰটো ইয়াতে লিখিব লাগিব,
আর এই সার্চে লিখা সেই হাইটটো মানে এৰি যাব, তেতিয়া খুলিব ডাক নাম্বাৰ, ঠিক দৰে পাৰ্ট নাম্বাৰটো তেনেকৈ উলিয়াব পাৰিব। মই চাৰ্চ দেখাম চাৰ্চৰ পাৰ্টটা তাৰ নেম, তো সকলোবিলাক দেখাতে মোৰ ভিডিঅ'খন বহুত মানে দীঘল হ'ব। মই পাৰ্টটা তাৰ নাম ইয়াতে চাৰ্চ কৰি মানে ক্লিক কৰি দিছোঁ, আৰু ইয়াৰ পিছত আহি গৈছে ইয়াৰ ইণ্টাৰ পাৰ্টটা তাৰ নেম। তো মই যিখন মানে যাৰ নামত মাটি মানে আপোনাৰ নিজৰ নামটো লিখিব, আৰু আপোনাৰ নিজৰ নামত যদি মাটি আপোনাৰ সৰু হয় তেনেহ'লে আপোনাৰ মাটি নাথাকিব, তেনেহ'লে আপোনাৰ দেউতাকৰ নামত চাব পাৰিব। মানে যিখন মানুহৰ নামত আপুনি চাব বিচাৰিছে সেইখন নাম ইয়াতে চাই টাইপ কৰিব। আৰু এটা কথা সৰু মানে ভুল ভুল নকৰিব, মানে ইয়াতে মানে টাইপ কৰা টাইপ কৰিব, ইয়াতে ইংৰাজী টাইপ নকৰিব, টাইপ নকৰিলেতো নাহিব, 100% কৰিছোঁ ইংৰাজী টাইপ কৰিলে নাহিব। তো আহিব পাৰে পিছত আপডেট কৰিব পাৰে, কিন্তু এতিয়া নাহিব। এতিয়া মই ইয়াতে আপোনালোকে চাই আছে যিটো আখৰ, তো আখৰ আপুনি ইয়াতে চিলেক্ট কৰিব লাগিব আপোনাৰ দৰাচল মোৰ মোৰ নামত নাই, মোৰ দেউতাকৰ নামত, যিহেতু মই দেউতাক দেউতাকৰ নামটো লিখিম সৰয়া। তো ইয়াতে চাওক সৰয়া মানে লিখিছোঁ, আৰু সৰয়া বুলি যিবিলাকৰ নাম আছে সকলো আহি গৈছে। তো ইয়াৰ পিছত সৰয়া ব তাৰপিছত হুঁচৰিগাৰ, তো চাওক চিলেক্ট হৈ গৈছে চাওক। তো ইয়াতে বহুতকেইটা আহি গৈছে চাওক। তো এইটো মই চাম মোৰ দেউতাকৰ নাম, তো মই ইয়াতে ক্লিক কৰি দিছোঁ, আপোনালোকেও ক্লিক কৰি দিব। তো আহি গৈছে মোৰ দেউতাকৰ নামটো। আৰু ইয়াতে আপোনালোকে আৰু সৰু এটা কাম কৰিব লাগিব, এই যিটো কেপচা দেখা পাই আছে আপোনালোকে ইয়াতে কেপচাৰটো যদি আপোনালোকে মানে গম নাপায় তেনেহ'লে মানে বুজা নাই, তেনেহ'লে এটা এটা ক্লিক কৰি দিব, কেপচাৰটো চেঞ্জ হৈ যাব। তো নতুন এটা কেপচাৰ আছে, তো চাওক এইখিনি মই চাৰ্চ মানে লিখি আছোঁ এনেকুৱা যেনেকুৱা আছে স্মল, যেনেকুৱা স্মল আছে বা কেপিটেল আছে সেইখন আপোনালোকে ইয়াতে সেনেকুৱা টাইপ কৰিব লাগিব। যদি স্মল স্মল কেপিটেল হ'লে কেপিটেল মই জে এক্স চি, তো জে এক্স চি সরি সব গোটেকিটা ক্যাপিটাল আছে জে এক্স এক্স সি, তো আছে এইচ আর ডি পিছত। তো সার্চ বারত ইয়াতে আপনাদের সার্চ হাইটটা সারি গেছে, আর ইয়াতে ক্লিক করে দিব। তো সাক এতে মোর দেউতাক নাম পাট্টা নাম্বার আছে 144, মাটি প্রকার খেরাজ মাটি, মেধি পাট্টা খেরাজ, মেধি পাট্টা সিজন গ্রাম মৌজা পারগনা। তো এইখানে আছে তাতে পাট্টা ধরন নেম আছে আবু বকর, পিতার নাম আছে রোজা বলি মোর দাদার নাম, আরো আরো মানে দুটা নাম আছে, মানে দুটা দাগর এই মানে এইখান চিতাত মোর দুই দাগর মানে মাটি আছে, এটা দুই নম্বরটা আছে 596, তো খেরাজি মেধি পাট্টা সিজন গ্রাম। তো এইখানে তো এর পিছত আপনাদেরকে যেটা চাব বিচারিছে যেখান পাট্টা নাম্বার সেইখান এতে চাব, এটা ট্রিক মার্ক অপশন আছে, তো ইয়াতে ট্রিক মার্ক করে দিব, মই ট্রিক মার্ক করে দিছো। আর ইয়াতে সার্চ সব ইয়াতে গ্রিন কালার আর সি যাব বন্দি, তো ইয়াতে ক্লিক করে দিব, অল্প সময় ওয়েট করো। তো সব পেজখন আহি গেছে আর টেনশন নাই। তো এখন পাট্টা কার কার নাম আছে সব আছে, আমার মানে দেউতাকর নাম আছে আর ককায়কর নাম আছে, তো এনেকৈ আপনাদের উলিয়াব পাৰিব। তো বন্ধুসকল ইয়াতে হঠাৎ মানে গোটেইকেইটা আছে মাটিৰ প্ৰকাৰ, কালি কিমানখিনি মাটি আছে ৰাজহ, তো বহুত কিবা কিবি আছে, আৰু ইয়াতে কৃষি অনাকৃষি কিবা আছে, তো সকলো বিষয়ে ডিটেইলছ ইয়াতে উলিয়াব পাৰিব। তো বন্ধুসকল ভিডিঅ'টি এইখিনি ভিডিঅ'টি দেখালোঁ, তো ভিডিঅ'টি এনেকুৱা কৰিব নিশ্চয় আপুনি হৈ যাব। তো অ'কে, তো বন্ধুসকল মানে এনেকুৱা কৰিলে আপুনি নিশ্চয় উলিয়াব পাৰিব। তো মানে আমি যেনেকৈ দেখুৱালোঁ মানে হেলিঙত গৈ আপুনি নিজে তাতে নাম চাৰ্চ কৰি মানে সকলো বস্তু উলিয়াব পাৰিব, কাগজ ধৰিব নালাগে, কাগজ মানে অফিচত যাব নালাগে, তো এনেকৈ উলিয়াব পাৰিব। তো বন্ধুসকল ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিয়ক, শ্বেয়াৰ কৰি দিয়ক, আৰু এতিয়ালৈকে যদি মোৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰক, আৰু পিছত যেতিয়া বেল আইকন আছে ইয়াত ক্লিক কৰি দিয়ক, তেতিয়াহে মই যেতিয়া মানে এনেকুৱা ধৰণৰ টিপছ থকা ভিডিঅ' আপলোড কৰিম তেতিয়া আপোনালোকে মানে অতি সোনকালে পাই যাব। আর বন্ধু ভিডিওটি আপনার বন্ধুসলক মানে শেয়ার করে দিও, বন্ধুসল শেয়ার করে দিও যাতে তেওঁলোকে এই সুবিধাটো মানে পায়, যাতে নিজের মানে নামত কোন মাটি আছে নিজের মোবাইলটা চাব পারে, এনেকৈ মানে তেওঁলোকৰ মানে হেল্পৰ কাৰণে আপুনি ভিডিওটি শেয়ার করে দিয়ক।